এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে অসমত চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশৰ দিন 31 আগষ্টলৈকে বৃদ্ধি, ৰাজ্যৰ বিভিন্ন ঠাইত যোৱা দুদিন ধৰি দি থকা নেৰানেপেৰা বৰষুণৰ ফলত পুনৰ কেতবোৰ অঞ্চল নতুনকৈ বানৰ কবলত, ক্ষতিগ্ৰস্ত জিলাৰ সংখ্যা 19খনলৈ বৃদ্ধি, অসম বিধানসভা আৰু স্থানীয় নিকায়বোৰত থলুৱা লোকৰ বাবে আসন সংৰক্ষণৰ বিষয়টোক লৈ নৱগঠিত উচ্চ পৰ্যায়ৰ কমিটিখনৰ কাইলৈ নতুন দিল্লীত প্ৰথমখন বৈঠক, অসমত এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ এতিয়ালৈকে 214জন লোকৰ মৃত্যু ঘটা বুলি কেন্দ্ৰীয় চৰকাৰ ৰাজ্যসভাত প্ৰকাশ, আৰু বৰপেটা জিলাত টিউবৱেল যোগানৰ নামত অনিয়ম সংক্ৰান্তত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বৰপেটা সংমণ্ডলৰ কাৰ্যবাহী অভিযন্তা উৎপলানন্দ দাস আৰু কনিষ্ঠ অভিযন্তা ফকৰুল আলম বৰগৈয়াক নিলম্বন। উচ্চতম ন্যায়ালয়ে চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ প্ৰকাশৰ সময়সীমা 31 আগষ্টলৈ বৃদ্ধি কৰিছে। মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ নেতৃত্বৰ বিচাৰপীঠে এই সময়সীমা পূৰ্বে নিৰ্ধাৰিত 31 জুলাইৰ পৰা এমাহৰ বাবে বৃদ্ধি কৰাৰ ৰায়দান কৰিছে। এই সন্দৰ্ভত অহা 7 আগষ্টত পৰৱৰ্তী শুনানি গ্ৰহণ কৰা হ'ব। ন্যায়ালয়ে পৰৱৰ্তী শুনানিৰ দিনটোত NRCৰ সৈতে জড়িত বিষয়সমূহ উত্থাপনৰ উদ্দেশ্যে সংশ্লিষ্ট লোকসকলক উপস্থিত থকাৰ বাবে ৰাজহুৱা জাননী জাৰি কৰিবলৈ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেৰাক নিৰ্দেশ দিছে। উল্লেখযোগ্য যে NRCৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেৰাই যোৱা 19 জুলাইত উচ্চতম ন্যায়ালয়ত হোৱা শুনানিত ৰাজ্যখনৰ সামগ্ৰিক বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এখন নিখুঁত NRC প্ৰকাশৰ সুবিধা হোৱাকৈ সময়সীমা বৃদ্ধি কৰাৰ বাবে আবেদন জনাইছিল। এই আবেদন সন্দৰ্ভত ন্যায়ালয়ে আজি এই ৰায় প্ৰদান কৰে। বিচাৰপীঠখনে অৱশ্যে কেন্দ্ৰ আৰু অসম চৰকাৰে NRC খচৰাত নাম অন্তৰ্ভুক্ত লোকসকলৰ ভিতৰত একাংশ লোকৰ নাম পুনৰীক্ষণ কৰাৰ বাবে জনোৱা আবেদনখন নাকচ কৰিছে। NRCত নাম অন্তৰ্ভুক্ত কৰাৰ বাবে আবেদন জনোৱা অসম বাংলাদেশ সীমান্তৰ 20% আৰু আন কেইবাখনো জিলাৰ 10% লোকৰ নাম পুনৰ বিবেচনা কৰাৰ বাবে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে আবেদন জনাইছিল। NRCৰ ৰাজ্যিক সমন্বয়কে খচৰাত নাম অন্তৰ্ভুক্ত 72 লাখৰো অধিক লোকৰ নাম ইতিমধ্যে পুনৰীক্ষণ কৰা হৈছে বুলি আদালতত প্ৰকাশ কৰাৰ পাছত চৰকাৰৰ আবেদনখন নাকচ কৰা হয়। ৰাজ্যৰ বিভিন্ন ঠাইত যোৱা দুদিন ধৰি দি থকা নেৰানেপেৰা বৰষুণৰ ফলত প্ৰায়বোৰ নৈ জলপৃষ্ঠ বৃদ্ধি পাবলৈ ধৰাত পুনৰ কেতবোৰ অঞ্চল নতুনকৈ বানৰ কবলত পৰিছে। বিশেষকৈ নামনি অসমৰ জিলাকেইখনত ধাৰাষাৰ বৰষুণ অব্যাহত থকাৰ ফলত নতুন নতুন অঞ্চলত বানৰ আশংকাই দেখা দিছে। বানৰ কবলত পৰা জিলা সংখ্যা আজি পুনৰ 19খনলৈ বৃদ্ধি পাইছে। ব্ৰহ্মপুত্ৰ, জীয়াবৰলি, পুঠিমাৰী, বেকী, গৌৰাং আৰু কুচিয়াৰা নৈৰ পানী বিপদসীমাৰ ওপৰতে বৈ আছে। সাম্প্ৰতিক বানত ৰাজ্যখনৰ 2500ৰো অধিক গাঁও জলমগ্ন হৈছে। বানত 28 লাখৰো অধিক লোক ক্ষতিগ্ৰস্ত হৈছে। বিভিন্ন ঠাইত স্থাপন কৰা 679টা শিবিৰত 1,03,000ৰো অধিক লোকে আশ্ৰয় লৈছে। ইফালে আজি বানৰ কবলত পৰি মৰিগাঁও আৰু গোলাঘাট জিলাত 2জন লোকৰ মৃত্যু ঘটে। ইয়াকে লৈ শেহতীয়া বানত মৃত্যু হোৱা লোকৰ সংখ্যা 69জনলৈ বৃদ্ধি পাই আমাৰ সংবাদদাতাই জনোৱা মতে 2-3 দিন ধৰি বৰষুণ অব্যাহত থকা কোকৰাঝাৰ আৰু ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলসমূহৰ ব্যাপক এলেকা বানপানীৰ কবলত পৰিছে। কোকৰাঝাৰ নগৰৰ শান্তিনগৰ, ৰবীন্দ্ৰনগৰ, ৰূপাঠীনগৰ, থানাপাৰা, টেঙাপাৰা, নৰাবাৰী, মাইনাও, মিজিং নগৰকে ধৰি বিস্তীৰ্ণ অঞ্চল নতুনকৈ বানৰ কবলত পৰিছে। বঙাইগাঁও জিলাতো আজি পুৱাৰে পৰা বৰষুণৰ ফলত বঙাইগাঁও নগৰখন বানৰ কবলত পৰে। SDRF আৰু NDRFয়ে নগৰখনৰ পালপাৰা অঞ্চলত উদ্ধাৰ অভিযান চলাই 100ৰো অধিক লোকক উদ্ধাৰ কৰিছে। আনহাতে গোৱালপাৰা জিলাৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি জিলাখনৰ ৰংজুলি ৰাজচক্ৰৰ অধীনৰ ধূপধৰাৰ বান ক্ষতিগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে। তেওঁ ধূপধৰাৰ পুঠিমাৰীত শেহতীয়া বানত বিধবস্ত পথ আৰু দলংবোৰ পৰিদৰ্শন কৰি ক্ষয় ক্ষতিৰ বুজ লয়। তেওঁ ক্ষতিগ্ৰস্ত কৃষিভূমি, ঘৰ দুৱাৰ, সা সম্পত্তি আদিৰ তথ্য সংগ্ৰহ কৰি শীঘ্ৰে ক্ষতিপূৰণৰ ব্যৱস্থা কৰা হ'ব বুলি আশ্বাস দিয়ে। তেওঁ লগতে গোৱালপাৰা নগৰৰ চন্দৰীয়া পাহাৰ ME স্কুল আৰু নয়াপাৰাৰ এটা আশ্ৰয় শিবিৰো পৰিদৰ্শন কৰে। আনহাতে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি নগাঁও জিলাৰ ৰহা সমষ্টিৰ পুঠিমাৰী এলেকাত কপিলী নৈয়ে সৃষ্টি কৰা বান পৰিস্থিতি আৰু ক্ষতিগ্ৰস্ত লোকসকলৰ বুজ লয়। ইফালে জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই আজি নগাঁও জিলাৰ বৰগুলিত ব্ৰহ্মপুত্ৰ খহনীয়া অঞ্চল পৰিদৰ্শন কৰে। জিলাখনৰ কলিয়াবৰ ৰাজচক্ৰৰ অধীনৰ বৰগুলি একমাত্ৰ ৰিং বান্ধ তথা কৃষি বান্ধটো খহনীয়াৰ কবলত পৰিছে।
আনহাতে বাক্সা জিলাৰ আংলিং চিঙা কালদিয়া আৰু পহুমৰা নৈৰ বাহনী পানীয়ে জিলাখনৰ চহুগুৰি বুনমাজা ডেমনেমা বেদবাৰী আদিকে ধৰি কেইবাখনো গাঁও উপৰাই পেলাইছে। আজি পুৱাৰে পৰা আংলি চিঙা নৈৰ বাহনী পানীয়ে এক নম্বৰ দিহিৰা নতুন ভেগুৰি ফুলগুৰি আদিকে ধৰি কেইবাখনো গাঁও বুৰাই পেলায় বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। আনহাতে ভূটানত দি থকা নেৰানেপেৰা বৰষুণৰ ফলত কামৰূপ জিলাৰ বান পৰিস্থিতি পুনৰ জটিল হৈ পৰিছে। আজি পুৱাৰে পৰা ব্ৰহ্মপুত্ৰ বৰলীয়া পুঠিমাৰী কলাজল আদি নৈৰ পানী বাঢ়িবলৈ ধৰাত ৰঙীয়া হাজো নগৰবেৰা বকু আৰু পলাশবাৰীৰ 82খন গাঁও প্লাবিত হৈছে। ধুবুৰী জিলাতো বৰষুণ দি থকাৰ ফলত চাপতগাম বিলাসীপাৰা লক্ষীগঞ্জ আদি অঞ্চল জলমগ্ন হৈ পৰিছে। চিৰাং জিলাত বান পৰিস্থিতি অধিক অৱনতি ঘটা 9টা আশ্ৰয় শিবিৰত 2000ৰো অধিক লোকে আশ্ৰয় গ্ৰহণ কৰিছে। লখিমপুৰ জিলাতো ৰঙানদীকে ধৰি কেতবোৰ নৈৰ পানী বাঢ়িবলৈ ধৰাত ব্যাপক অঞ্চল পুনৰ বানৰ কবলত পৰিছে। আনহাতে ধেমাজি জিলাৰ সামগ্ৰিক বান পৰিস্থিতি পুনৰ জটিল হৈ পৰিছে। কেইবাদিনো ধৰি দি থকা বৰষুণৰ ফলত জিলাখনৰ 213খন গাঁও পুনৰ বানৰ কবলত পৰে। চিলে আৰু চিয়াং নদীৰ বানে জোনাই মহকুমাৰ 174খন গাঁও বুৰাই পেলাইছে। জিয়াধল আৰু গাই নদীৰ বানেও ভয়াৱহ ৰূপ ধাৰণ কৰিছে বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। অসম বিধানসভা আৰু স্থানীয় নিকায়বোৰত থলুৱা লোকৰ বাবে আসন সংৰক্ষণ কৰাৰ বিষয়ক লৈ নৱগঠিত উচ্চ পৰ্যায়ৰ সমিতিখনৰ প্ৰথমখন বৈঠক কাইলৈ নতুন দিল্লীত অনুষ্ঠিত হ'ব। 1985 চনত অসম চুক্তিৰ 6নম্বৰ দফাৰ অধীনত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত এই সমিতিখন গঠন কৰা হৈছে। নতুন দিল্লীৰ নৰ্থ ব্লকত অনুষ্ঠিত হ'বলগীয়া এই বৈঠকত অসম চুক্তিৰ 6নম্বৰ দফাটো ৰূপায়ণৰ বাবে 1985 চনৰ পৰা গ্ৰহণ কৰা বিভিন্ন কাৰ্যক্ৰমণিকা পৰ্যালোচনা কৰাৰ লগতে সমাজৰ বিভিন্ন ক্ষেত্ৰৰ ব্যক্তি, আইন আৰু সংবিধান বিশেষজ্ঞ, কলা সংস্কৃতি, সাহিত্য, অৰ্থনীতি আৰু সমাজ বিজ্ঞানৰ সৈতে জড়িত লোকৰ সৈতে আলোচনা কৰা হ'ব। সমিতিখনে বিধানসভা আৰু স্থানীয় নিকায়সমূহত থলুৱা লোকৰ বাবে কিমান আসন সংৰক্ষণ কৰা উচিত সেই সন্দৰ্ভত পৰামৰ্শ দিব। চলিত বৰ্ষৰ 18 জুলাইলৈকে অসমত এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ 214জন লোকৰ মৃত্যু ঘটিছে। ৰাজ্যসভাত আজি কেন্দ্ৰীয় স্বাস্থ্য দপ্তৰৰ ৰাজ্যমন্ত্ৰী অশ্বিনী কুমাৰ চৌবে এই কথা প্ৰকাশ কৰিছে। অসমত এই ৰোগ প্ৰতিৰোধৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে কেনেধৰণৰ সহযোগিতা আগবঢ়াইছে বুলি সোধা এটা প্ৰশ্নৰ উত্তৰত শ্ৰীচৌবে কৈছে যে 30 জুনৰ পৰা 1 জুলাই আৰু 8ৰ পৰা 10 জুলাইলৈ অসমত পৰিস্থিতি বুজ লোৱাৰ লগতে কাৰিকৰী সহযোগিতাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধি দলে ৰাজ্যখন ভ্ৰমণ কৰিছিল। ৰাজ্যখনৰ স্বাস্থ্য বিভাগে এই ৰোগ প্ৰতিৰোধৰ বাবে ইতিমধ্যে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে বুলি উল্লেখ কৰি তেওঁ কৈছে যে কেন্দ্ৰীয় চৰকাৰে এই ক্ষেত্ৰত অসম চৰকাৰক সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়াইছে। বৰপেটা জিলাত বানপীড়িত লোকৰ বাবে টিউবৱেল যোগানৰ নামত অনিয়ম সংঘটিত হোৱা বুলি উত্থাপিত অভিযোগ সংক্ৰান্তত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বৰপেটা সংমণ্ডলৰ কাৰ্যবাহী অভিযন্তা উৎপলানন্দ দাস আৰু কনিষ্ঠ অভিযন্তা ফকৰুল আলম বৰভূঞাক নিলম্বিত কৰা হৈছে। জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী ৰিহণ দৈমাৰীয়ে কালি এই অনিয়মৰ উচিত তদন্ত কৰা হ'ব বুলি ঘোষণা কৰাৰ পাছত আজি এই বিষয়া দুজনক নিলম্বিত কৰা হৈছে। মন্ত্ৰীগৰাকীয়ে কোনো দুৰ্নীতিগ্ৰস্ত বিষয়া হাৰি যাব নোৱাৰে আৰু দোষীৰ বিৰুদ্ধে উপযুক্ত আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি সকীয়াই দিছে। প্ৰবীণ জনজাতীয় নেতা প্ৰাক্তন সাংসদ লেখক চৰণ নাৰ্জাৰীৰ মৃত্যুত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গভীৰ শোক প্ৰকাশ কৰিছে। এটা শোকবাৰ্তাত শ্ৰীসোণোৱালে কৈছে যে জীৱনকালত নেতাগৰাকীয়ে ৰাজ্যখনৰ ভৈয়াম জনজাতি ৰাইজৰ আৰ্থ সামাজিক উত্তৰণৰ দিশত যি বলিষ্ঠ অৱদান আগবঢ়াই থৈ গৈছে সেয়া ৰাজ্যৰ জনসাধাৰণে শ্ৰদ্ধাৰে স্মৰণ কৰিব। বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাইও নেতাগৰাকীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে। সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই নেতাগৰাকীৰ মৃত্যুত শোক প্ৰকাশ কৰিছে। আমাৰ আগৰ বাতৰিতে কোৱা হৈছে যে আজি পুৱা কোকৰাঝাৰৰ নিজা বাসভৱনত বাৰ্ধক্যজনিত কাৰণত নেতাগৰাকীৰ মৃত্যু ঘটে। কামৰূপ জিলাৰ ৰঙীয়া নগৰ নিবাসী তথা ৰঙীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষক নাট্যকাৰ তৰুণ শইকীয়াৰ আজি গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত দেহাৱসান ঘটিছে। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছে 65 বছৰ। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান থুৰতে আকৌ এবাৰ কৈ দিছো। অসমত চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ প্ৰকাশৰ দিন 31 আগষ্টলৈকে বৃদ্ধি। ৰাজ্যৰ বিভিন্ন ঠাইত যোৱা দুদিন ধৰি দি থকা নেৰানেপেৰা বৰষুণৰ ফলত পুনৰ কেতবোৰ অঞ্চল নতুনকৈ বানৰ কবলত। অসম বিধানসভা আৰু স্থানীয় নিকায়ত থলুৱা লোকৰ বাবে আসন সংৰক্ষণৰ বিষয়টোক লৈ নৱগঠিত উচ্চ পৰ্যায়ৰ সমিতিখনৰ কাইলৈ নতুন দিল্লীত প্ৰথমখন বৈঠক আৰু অসমত এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ এতিয়ালৈকে 214জন লোকৰ
মৃত্যু ঘটা বুলি কেন্দ্ৰীয় চৰকাৰৰ ৰাজ্যসভাত প্ৰকাশ। আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।